আৰু ৰাজ্যপৰা অসম বিধানসভাৰ সৰলকালীন অধিবেশন পাঁচদিনীয়াকৈ অনুষ্ঠিত হৈছে। অধিবেশন পোনপটীয়াকৈ লৈ গৈছো অধিবেশনৰ মাজলৈ। টকাৰ এটা এষ্টিমেট এপ্ৰুভ কৰিছিলোঁ 1 crore 98 lakhs। তাতে আন এজন ঠিকাদাৰে সেই কামটো কৰি আছে আৰু তেওঁক এতিয়ালৈকে আমি 60 lakh taka আমি পেমেণ্ট দিছোঁ। ইয়াৰ পিছত আমাৰ ডিপাৰ্টমেণ্টে সেই পৰ্চনটোৰ কাম, এইটো প্ৰায় 10.25 kilometers ষ্টেট হাইৱে, এই কামটো কৰিবৰ কাৰণে এটা 50 crore টকাৰ এষ্টিমেট এটা বনাইছে। কিন্তু আমি ক'ৰ পৰা ল'ম, ক'ত কোনটো হেডত কৰিম বা ইমান টকা আমি যোগাৰ কৰিব পাৰিম নে নাই, এই কথাটোৰ কাৰণে এই আঁচনিখন বিবেচনাধীন হৈ আছে। আৰু আপোনালোকে এই গোটেই বস্তুটো জানে যে হাইকোর্ট নহলে সি গ্রুপর কামখিনু ধুনিয়াক হৈ গলেতেন। ইমান কথাটো ইমানতে সেকেন্ড আৰু আছে সাপ্লিমেন্টারি অধ্যক্ষবাবা মই তাকে সেই 5 crore টকাৰ কামটো মানে যিখিনি কৰিব লাগিছিল সেইখিনি কি জানি হোৱা নাই, মোৰ সেইটোৱে সন্দেহ হৈ আছে। আৰু মই শৈলমাৰীৰ পৰা, নিশ্চয় আমাৰ মুখ্যমন্ত্রী ডাঙৰীয়াই জানে যে বঙাইগাঁওতে নৰনাৰায়ণ সেতু পোৱাৰ আগত শৈলমাৰীৰ পৰা টাউনত সোমাই যায়। সেই ৰাস্তাটো খুবেই বেয়া, কাম চলিয়ে আছে, ৰাস্তা ভাঙিয়ে আছে। গতিকে মোৰ আৰু বিশেষ ক'বলগীয়া নাই, এই শৈলমাৰীৰ পৰা টাউনলৈ অহা সেই ৰাস্তাটো ভাল কৰি দিব লাগে। আৰু চি গ্ৰুপৰ এইটো আৰু এই যোৱা বানপানীত এছ ডি আৰ এফত কামবিলাক হ'ব সেইখিনি ঠিকেই আছে, তাৰ বাহিৰেও বহুত বাকী আছে। আৰু এনেকুৱা কিছু ব্ৰিজ আছে, কালবাৰ্ড বস কালবাৰ্ড ব্ৰিটিছৰ দিনে বনোৱা, গোৱালপাৰা টাউনত কেইবাখনো আছে, এইবাৰো ভাঙিছে। গতিকে সেইখিনিৰ কাৰণে যেনে অলপ ব্যৱস্থা কৰে এইখিনি মই মুখ্যমন্ত্রী। সন্মানীয় বিধায়কগৰাকীয়ে যিটো কৈছে যে 5 crore টকাৰ কাম কেনেকে হল সন্দেহ আছে, এইটো 2019 চনতে আৰু 2019 চনত ওয়ার্ল্ড বেংকৰ পৰা এইটো ভাল ক্লোজাৰ ৰিপৰ্টে আহিছে। এতিয়া ফিল্ডতটো মই দেখা নাই, কিন্তু মোৰ ওচৰত যিখিনি নথি পত্ৰ আহিছে সেই মতেদি টকাটোৰ ভাল উচিত ব্যৱহাৰ হৈছে, থাৰ্ড পাৰ্টি ইনস্পেকশ্যন হৈছে, গোটেইখিনি হৈছে। তথাপিতো এষ্টিমেটখন আপুনি বিচাৰিলে আপোনাক এক্সিকিউটিভ ইঞ্জিনিয়াৰে দিব, আৰু আপুনি সেইমতে কাম হৈছে নে নাই বিধায়কগৰাকীয়ে এটা চাব পাৰিব। বাকী গোৱালপাৰা জিলাৰ ৰাস্তা ঘাটৰ ক্ষেত্ৰত আমি কিছুদিনৰ পিছতেই অকণমান আমাৰ 4টা স্কীম, যিটো পকীকৰণ আঁচনি, উন্নত পকীকৰণ আঁচনি, এইখিনি থানঠিত লগাৰ পিছতেই টাউনখিনিৰ কাৰণে আমি কিমান পইচা দিব পাৰোঁ আমি এটা বিচাৰ বিবেচনা কৰি আছোঁ। আৰু সেইটো ক্ষেত্ৰত নেশ্যনেল হাইৱেৰ পৰা গোৱালপাৰালৈকে যোৱা ৰাস্তাটো মই DCকো কৈ দিম, যাতে যদি পুঁজি আহে তাত যাতে অগ্ৰাধিকাৰ দিয়ে। অধ্যক্ষ ডাঙৰীয়া, যিহেতু গোৱালপাৰা জিলাৰ কথা আহিছে, মুখ্যমন্ত্ৰীয়ে নিশ্চয় জ্ঞাত যে 2018 চনত PMGSY 2ৰ অধীনত গোৱালপাৰা জিলাৰ অৰ্থাৎ গোৱালপাৰা ডিভিজনত PMGSY 2ৰ এটা ৰাস্তাও দিয়া নহ'ল। গতিকে এই কথাটো বিবেচনাৰ কি, যিহেতু PMGSY 3 বা 4 প্ৰভিজনবিলাক বেলেগ হৈ আছে, গতিকে PMGSY 2ৰ অধীনত যিমানখিনি ৰাস্তা গোৱালপাৰা ডিভিজনত এপ্ৰুভ হৈ আছিল সেইখিনি যদি PMGSY 2ৰ যিবিলাক প্ৰভিজনছ আছে সেইবিলাক যদি ৰিষ্টোৰ কৰা যায়, অৰ মুখ্যমন্ত্ৰী যিটো পকীপথ যোজনাত এই গোটেইখিনি ৰাস্তা নিৰ্মাণ কৰাৰ কাৰণে বিবেচনা কৰে, তাৰ কাৰণে অনুৰোধ জনাই SS-46 আছে, যিটো আপোনাৰ যিটো এছুৰেঞ্চ আছিল কেইদিনমান আগতেও কৈছিল পঞ্চৰত্নৰ পৰা ফকীৰগঞ্জলৈ, এইখিনি কেতিয়া আৰম্ভ হ'ব? মাননীয় অধ্যক্ষ মহোদয়, PMGSY 2ৰ যিখিনি কেৰেক্টাৰ আছিল এতিয়া সেইখিনি বদলি গ'ল, কাৰণ এতিয়া অকল ইম্পৰ্টেণ্ট ইনষ্টিটিউচন কানেক্টিং ৰাস্তাবিলাকহে তেওঁলোকে এইবাৰ দিছে। গতিকে PMGSY 2ত নোহোৱা ৰাস্তা বা ড্ৰপ হৈ যোৱা ৰাস্তা আকৌ যে PMGSY-ত ল'ব পৰা যাব সেইটো মই আশা নকৰোঁ। গতিকে তথাপিতো মই বিভাগৰ বিষয়াসকলক সুধিম বিষয়টো কি, ৰেডি মোৰ লগত একেবাৰে ৰেডিমেড আনচাৰটো নাই, মই চাই পেলাই ক'ব পাৰিম। আৰু SS-46ৰ আমি থাৰ্ড গ্ৰুপটো, চি গ্ৰুপটো, যদি সেই একেটা পাৰ্টে আপুনি কৈছে, এই